35 শতাংশ মারাথাক লৈ হংকিত বিজেপি মারাথা নেতাৰ সিদ্ধান্তত কম্পিত প্ৰধানমন্ত্ৰী নিশ্চিন্ত হৈ থকা 42 সমষ্টিক লৈ চিন্তা বাহিল এনডিএৰ মহাৰাষ্ট্ৰ নিৰ্বাচনলৈ মাত্ৰ 12টা দিন থকাৰ সময়ত এনডিএ মিত্ৰজোঁটলৈ আহিল এটা বেয়া খবৰ ইমান দিনে দেৱেন্দ্ৰ ফাৰ্নবিস একনাথ সিন্দে অথবা অজিত পাৱাৰ হতে দেখি থকা সপোন ভাঙি চুৰমাৰ হ'ল খবৰটো হ'ল মনোজ জাৰাংগে পাতিলে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰে মনোজ জাৰাংগে পাতিল হ'ল মাৰাথা আন্দোলনৰ সবাতোকৈ জনপ্ৰিয় নেতা আগন্তুক নিৰ্বাচনত তেওঁ বিদৰ্ফ আৰু মাৰাথাৱাড়া অঞ্চলৰ পৰা নিজে প্ৰতিদ্বন্দ্বিতা কৰাৰ লগতে অতি কমেও 20-30 গৰাকী লোকক প্ৰাৰ্থিত্ব দিয়াৰ কথা আছিল তেওঁৰ এই সিদ্ধান্তই উৎফুল্লিত কৰিছিল বিজেপি শিবিৰকো তেওঁলোকে ভাবিছিল যে মনোজ জাৰাংগে পাতিলৰ এই সিদ্ধান্তই বিপদত পেলাব ইণ্ডিয়া মিত্ৰজোঁটক কিন্তু মাৰাথাৰ অধিকাৰ ৰক্ষাৰ হকে যুঁজ দিয়া মনোজ জাৰাংগে পাতিলে শেহতীয়াকৈ মহাৰাষ্ট্ৰৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰাৰ সিদ্ধান্তই এক প্ৰকাৰ বিভূতিত পেলাইছে বিজেপিৰ মিত্ৰজোঁটক এন চি পিৰ মুৰব্বী শাৰদ পাৱাৰৰ বুজনিত মাৰাথা নেতাগৰাকীয়ে তেওঁৰ সংগঠনৰ ফালৰ পৰা কাকো প্ৰাৰ্থিত্ব নিদিয়াৰ সিদ্ধান্ত লয় তেওঁৰ প্ৰাৰ্থিত্বই মাৰাথাসকলৰ ভোট বিভাজিত কৰি লাভান্বিত কৰিলেহেঁতেন বিজেপি সেয়ে তেওঁ মাৰাথাৰ ভোট একগোট হৈ থকাৰ স্বাৰ্থত নিৰ্বাচনত প্ৰাৰ্থিত্ব নিদিয়াৰ সিদ্ধান্ত লয় তেওঁ নিজৰ সংগঠনৰ এই সিদ্ধান্ত ঘোষণা কৰাৰ পাছতেই 400খন আসন লাভ কৰিব বুলি দাবী কৰি অহা চৰকাৰখনে নিজৰ প্ৰতিশ্ৰুতি পালনত ব্যৰ্থ হোৱাৰ বাবেই যে বিগত নিৰ্বাচনত ভাল ফলাফল দেখুৱাব নোৱাৰিলে সেই কথাও স্পষ্ট কৰি বৰ্তমানৰ মহাৰাষ্ট্ৰ চৰকাৰখনক কঠোৰ ভাষাৰে সমালোচনা কৰে মাৰাথাৱাড়া আৰু বিদৰ্ফ অঞ্চলত যথেষ্ট দখল আছে এই মাৰাথা নেতাজনৰ মুঠ 42টা সমষ্টিত মাৰাথা নেতাগৰাকীৰ এই সিদ্ধান্তই প্ৰভাৱ পেলাব তদুপৰি ৰাজ্যখনৰ মুঠ 12 কোটি জনসংখ্যাৰ 30-32% মাৰাথা লোক মাৰাথা আন্দোলনৰ নেতাগৰাকীৰ দাবী যে মহাৰাষ্ট্ৰৰ স্থায়ী বাসিন্দা হোৱাৰ পাছতো কিয় মাৰাথাসকল বিভিন্ন সমস্যাত জৰ্জৰিত হ'বলগীয়া হৈছে তদুপৰি ৰাজ্যখন দেশৰ অৰ্থনৈতিক ৰাজধানী হোৱাৰ পাছতো কিয় ৰাজ্যখনে বিজেপি চৰকাৰ অহাৰ পাছৰে পৰা বৃহৎ বৃহৎ উদ্যোগবোৰ হেৰুৱাবলগীয়া হৈছে মাৰাথা নেতাজনৰ এই দাবীৰ পৰা স্পষ্ট হয় যে তেওঁৰ সমৰ্থন চৰকাৰী পক্ষৰ লগত নাই মাৰাথা নেতাগৰাকীৰ এই সিদ্ধান্তই কঁপনি তুলিছে এন ডি এ শিবিৰত